নমস্কাৰ, ৰিঞ্জুমণিছ কিটচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে ভাপত সিজোৱা পটলৰ ৰেচিপি এটালৈ আহিছোঁ। এইদৰে পটল বনালে খাবলৈ বিৰাট টেষ্টি হয়। ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন, দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ভাপত সিজোৱা পটল বনাবৰ কাৰণে মই পটল চাৰিটা ভালকৈ ধুই এইধৰণে কাটি লৈছোঁ। ইয়াত নিমখ আৰু হালধি সানি ল'ম। এতিয়া মই কাটি থোৱা পটলখিনি নিমখ অকণমান দি দিছোঁ, লগতে মই হালধি অকণমানো দি দিছোঁ। ভালকৈ সানি ল'ম। এতিয়া মই হালধি আৰু নিমখখিনি ভালকৈ সানি ল'ম পটলত। এইদৰে সানি ল'ব লাগিব। এয়া চাওক, ভালকৈ সানি হৈ গ'ল। এতিয়া মই গেছত পেন এখন পাতি দিছোঁ, তাতে মাষ্টাৰ্ড অইল অলপ দি দিছোঁ। তেলখিনি গৰম হ'বলৈ দিম। এতিয়া তেল গৰম হৈ আহিলে মই পটলখিনি ইয়াতে দি দিছোঁ। অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। এতিয়া মই পটলখিনি এইদৰে লুটিয়াই দিছোঁ। এয়া চাওক, অকণমান ৰঙচুৱা পৰিছে, দেখিছেনে? পটলখিনি এইদৰে মই অকণমান সিজিবলৈ দিম। এয়া চাওক, পটলখিনি সিজিলে। এতিয়া মই প্লেট এখনত নমাই ল'ম। এতিয়া মই বাকী থকা পটলখিনিও ফ্ৰাই কৰি ল'ম। এয়া চাওক, পটলখিনি সিজিলে। এতিয়া মই নমাই লৈছোঁ পটলকেইডোখৰ। এয়া চাওক, মই সকলোখিনি ফ্ৰাই কৰি ল'লোঁ এইদৰে। লগতে মই এই ধৰণৰ টিফিন এটা লৈ লৈছোঁ। বগা সৰিয়হ দুচামুচ ভালকৈ ধুই এঘণ্টামানৰ কাৰণে তিয়াই ৰাখিছিলোঁ। মিক্সাৰ জাৰত দি ভালকৈ পেষ্ট এটা মই বনাই ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে বগা সৰিয়হৰ লগতে কলা সৰিয়হ অকণমান দিও ভালকৈ পেষ্ট এটা বনাই ল'ব পাৰে। লগতে মই মিঠাতেল অকণমান দি দিছোঁ। এতিয়া মই সকলোখিনি ভালকৈ মিক্স কৰি দিছোঁ। লগতে মই হালধি পাউডাৰ আধা চামুচ দিছোঁ। লগতে নিমখ সোৱাদ অনুযায়ী দিছোঁ। লগতে ৰেড চিলি পাউডাৰো মই আধা চামুচ দিছোঁ। এতিয়া মই সকলোখিনি ভালকৈ মিক্স কৰি দিছোঁ। লগতে মই নহৰু কেইফুটামান ভালকৈ খুন্দি ইয়াত দি দিছোঁ। আপোনালোকে যদি দিব নিবিচাৰে নিদিব, কিন্তু দিলে গোন্ধটো খুব ধুনীয়া হয়। এতিয়া মই সকলোখিনি ভালকৈ মিক্স কৰিছোঁ। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা পটলখিনি ইয়াত দি দিছোঁ। আপোনালোকে মানুহ চাই পটল বা সৰিয়হৰ পৰিমাণ বেছি কম কৰিব পাৰে। যিহেতু মই তিনিজন মানুহৰ কাৰণে বনাইছোঁ, সেইকাৰণে পৰিমাণবোৰ অলপ কমকৈ লৈছোঁ। এতিয়া মই চাৰিটা জলকীয়া মাজতে দুফাল কৰি দি দিছোঁ। আপোনালোকে যদি জলকীয়া কমকৈ খায়, তেতিয়া জলকীয়া কম কৰি দিব। এয়া চাওক, এতিয়া মই টিফিনৰ মুখনিখন মাৰি ভালকৈ ভাপত সিজাই ল'ম। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছোঁ, একাপ পানী দিছোঁ। পানীখিনি গৰম হ'বলৈ দিম। লগতে মই ঢাকোনখন লগাই দিছোঁ। ঢাকোন উঠাই চাইছোঁ। এয়া চাওক, পানীখিনি গৰম হ'ল। এতিয়া মই টিফিন বাতিটো ইয়াত দি দিছোঁ আৰু 15-20 মিনিট সময়ৰ কাৰণে ঢাকি ৰাখিম। 15-20 মিনিট সময় ভালকৈ ঢাকি ৰখাৰ পাছতে সকলোখিনি সিজা যেনেই লাগিছে। এতিয়া মই টিফিনৰ মুখনিখন ভালকৈ খুলি দিছোঁ। এয়া চাওক, সকলোখিনি ভালকৈ সিজিলে। এতিয়া মই আপোনালোকক প্লেট এখনত নমাই দেখাইছোঁ। এয়া দেখিছেনে, বিৰাটেই ধুনীয়া হৈছে, খাবলৈ বিৰাটেই টেষ্টি হৈছিল। আপোনালোকে যিসকলে এইদৰে ভাপত সিজোৱা পটল বনোৱা নাই, এবাৰ বনাই চাব। খাই কিন্তু বিৰাটেই ভাল পাব। মই খাই বিৰাটেই ভাল পালোঁ। ভাপত সিজোৱা পটলৰ ৰেচিপিটো চাই যদি ভাল পালে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।